টিংঠাঙৰ ৰাজগড় লংবৈ চাহ বাগিচাত মৃত নাহৰ ফুটুকী উদ্ধাৰ। পুৱা বন বিভাগে খবৰ পোৱাৰ পিছতে বন বিভাগে নাহৰ ফুটুকীজনী উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰিছে। প্ৰকাণ্ড নাহৰ ফুটুকীজনী বিষক্ৰিয়া হৈ মৃত্যু হোৱা বুলি সন্দেহ কৰা হৈছে। উল্লেখ হৈছে অঞ্চলটোত কেইবাটাও নাহৰ ফুটুকী বাঘে বিচৰণ কৰা প্ৰত্যক্ষ কৰিছে স্থানীয় ৰাইজে। আমি আজি ৰাতিপুৱা 6:30 বজাত ৰাজগড় ICMOলৈ এটা খবৰ ফোন কৰে যে লংবৈ বাগানৰ ভিতৰত এটা বাগান নাহৰ ফুটুকী বাঘ মৰি পৰি আছে। গতিকেলৈ মোক খবৰ দিয়ে, খবৰ দিয়াৰ লগে লগে আমি আহোঁ ইয়ালৈ। আহি পেলাই এটা মৃত নাহৰ ফুটুকী বাঘ ঘূৰি থকা দেখোঁ। তাৰ বাঘটো উদ্ধাৰ কৰি আমি এই টিংখাং ভেটেনেৰি ডিছপেঞ্চাৰীলৈ লৈ আনো। আমি ইয়াতে PM কৰোঁ। PM কৰি পেলাই এতিয়া বাঘটো আমি আকৌ খোৱাঙলৈ লৈ গৈ আমি কেছ কৰোঁ। এতিয়ালৈকে আমি জানিব পৰা নাই আনুমানিক এতিয়াতো PMৰ হেৰি মতে সেইটো কিবা ভিতৰত কিবা এটা হেৰি হৈছে, প্ৰয়োজন বা তেনেকুৱাটো ধৰিব পৰা নাই। পিছতে গম পাম আমি, এতিয়া তেখেতলোকে যিটো ৰিপৰ্ট দিব তাৰ ওপৰতে বেছ কৰিহে আমি ক'ব পাৰিম। এতিয়া আমি এতিয়া জানিব পৰা নাই। তাক মানে এতিয়াতো আমি তেনেকে মাজে মাজে খবৰ পাই থাকোঁ নাহৰ ফুটুকী বাঘ ওলাই থাকে বুলি। সেই বাগানৰবিলাক যিমান বাগান আছে বাগানৰ মাজে মাজেই মানে নাহৰ ফুটুকী বাঘবিলাক থাকে। গতিকে আমি পেলাই ইয়াত আমি ব্যৱস্থা লওঁ। আমাৰ বন বিভাগৰ ফালৰ পৰা পিঞ্জৰা কৰি আবদ্ধ কৰি আমি আমাৰ বনাঞ্চলত মেলি দিওঁ।